এই দৃশ্যটো আপুনি এবাৰ চাওক যেতিয়া ৰাজনৈতিক নেতাৰ সমৰ্থকে আৰক্ষীৰ বিৰোধিতা কৰে ঠিক এনে ধৰণৰ ছবি ৰাইজে দেখিবলৈ পায় প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ ঘৰৰ সন্মুখত এই দৃশ্য আপুনি দেখিবলৈ পাইছে আকাশমাৰ্গৰ যিটো সময়ত হেলিকপ্টাৰ উৰিছে আকাশমাৰ্গৰ পৰা এনেদৰে হেলিকপ্টাৰৰ জৰিয়তে সমগ্ৰ পৰিৱেশ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে বা পৰ্যবেক্ষণ কৰিবৰ বাবে চেষ্টা কৰা হৈছে সেইটো সময়তে সমৰ্থনকাৰী আৰু আৰক্ষীৰ মাজত এনেধৰণে বাক বিতণ্ডা আৰু তাৰ পিছতে লাঠিচাৰ্জৰ দৰে ঘটনাও সংঘটিত হৈছে এয়া পাকিস্তানৰ দৃশ্য পাকিস্তানৰ ইছলামাবাদৰ এই দৃশ্য আপুনি চোৱাটো দৰকাৰ পাকিস্তানৰ ইছলামাবাদত যেতিয়া প্ৰাক্তন প্ৰধানমন্ত্ৰী গ্ৰেপ্তাৰ কৰিবৰ বাবে আৰক্ষী আহিছিল তাৰ পিছতে দেখিবলৈ পোৱা গৈছিল এই পৰিৱেশ আৰু পৰিস্থিতি পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক যেতিয়া গ্ৰেপ্তাৰ কৰিবলৈ অহা হৈছিল আৰক্ষীৰ দ্বাৰা তেতিয়া আৰক্ষীক বাধা প্ৰদান কৰিবৰ বাবে হাজাৰ হাজাৰ সমৰ্থক আহি এই ঠাইত উপস্থিত হৈছিল হাজাৰ হাজাৰ সমৰ্থকে আৰক্ষীক বাধা নিক্ষেপ কৰিছিল আৰু তাৰ বাবে আৰক্ষীয়ে কন্দুৱা গেছ পৰ্যন্ত ব্যৱহাৰ কৰিবলগীয়া হৈছিল লৈ আহিছোঁ সবিশেষ ভিডিঅ' ৱালত ফুল প্লেটৰ জৰিয়তে পাকিস্তানৰ ইছলামাবাদত ৰেড এলাৰ্ট জাৰি কৰা হৈছে বৰ্তমান পাকিস্তানৰ ইছলামাবাদত ভয়ংকৰ পৰিৱেশ আৰু পৰিস্থিতি বিৰাজ কৰিছে ইমৰান খানক গ্ৰেপ্তাৰ কৰিবলৈ যাওঁতে ভয়ংকৰ পৰিস্থিতি বিৰাজ কৰিছে পাকিস্তানৰ ইছলামাবাদত পাকিস্তানৰ ইছলামাবাদ ভয়ংকৰৰ পৰা ভয়ংকৰ হৈছে লাহে লাহে উত্তেজনা বিৰাজ কৰিছে ইমৰান খানৰ বাসগৃহৰ সন্মুখত হাজাৰ হাজাৰ সমৰ্থকে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ সমৰ্থকে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে তেওঁলোকে কৈছে যে ইমৰান খানক তেওঁলোকে গ্ৰেপ্তাৰ কৰিবলৈ নিদিয়ে আৰক্ষীক ইমৰান খানক গ্ৰেপ্তাৰত বাধা সমৰ্থকৰ সমৰ্থকসকলে বাধা প্ৰদান কৰিছে সমৰ্থকসকলে গেটৰ বাহিৰত প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে তেওঁলোকে কৈছে যে আৰক্ষীক কোনো পৰ্যায়ে সোমাব নিদিয়ে ইমৰান খানৰ বাসগৃহত বিশাল আৰক্ষী বাহিনীৰ উপস্থিতিত ইমৰান খানক গ্ৰেপ্তাৰৰ বাবে গৈছিল আৰু বিশাল আৰক্ষী লৈ যোৱা হৈছিল গ্ৰেপ্তাৰৰ বাবে কিন্তু কাকোৱে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই ইমৰান খানৰ ঘৰত গ্ৰেপ্তাৰৰ প্ৰস্তুতি চলাওঁতেই আৰক্ষী সমৰ্থকৰ মাজত হতাহতিৰ ঘটনা সংঘটিত হৈছে হতাহতি পৰ্যন্ত হয় প্ৰথমতে বাক বিতণ্ডা আৰু তাৰপিছত হতাহতিৰ ঘটনা সংঘটিত হয় পানীশিলৈ কন্দুৱা গেছ নিক্ষেপ কৰা হয় আৰক্ষীৰ দ্বাৰা আৰক্ষীয়ে পানীশিলৈ কন্দুৱা গেছ নিক্ষেপ কৰে সমৰ্থনকাৰীসকললৈ অৰ্থাৎ প্ৰতিবাদকাৰীসকললৈ সমৰ্থকক খেদিবলৈ আৰক্ষীয়ে লাঠি চালনা কৰিবলগীয়া হয় কাৰণ সমৰ্থকসকলে পানীশিলৈ পৰ্যন্তক গুৰুত্ব প্ৰদান নকৰে হাজাৰ হাজাৰ সমৰ্থকৰ ওচৰত অসহায় হৈ পৰে আৰক্ষী বাহিনী আৰু অৱশেষত আৰক্ষী বাহিনী পিছ হুৰুকিবলৈ বাধ্য হৈ পৰে কাৰণ হাজাৰ হাজাৰ সমৰ্থকেৰে ভৰি পৰে ইছলামাবাদৰ ৰাজপথ আৰু শেষত আৰক্ষীয়ে সেই ঠাইৰ পৰা কিছু পিছুৱাই আহিবলগীয়া হয় আৰু বৰ্তমান ইছলামাবাদত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আমি আপোনালোকক জনাই আছোঁ পাকিস্তানৰ ইছলামাবাদত বৰ্তমান ৰেড এলাৰ্ট জাৰি কৰা হৈছে ইমৰান খানক যিটো সময়ত গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষী গৈছিল বহু আৰক্ষী গৈছিল আৰক্ষীৰ বাহিনী গৈছিল আৰু সেইটো সময়তে তেওঁৰ সমৰ্থকে তেওঁৰ ঘৰৰ চাৰিওফালে থিয় হৈ উপস্থিত হয় আৰু কয় যে ইমৰান খানক তেওঁলোকে গ্ৰেপ্তাৰ হ'বলৈ নিদিয়ে আৰু তাৰপিছতে সমৰ্থনকাৰীসকলৰ সৈতে বাকযুদ্ধ আৰম্ভ হয় আৰক্ষীৰ বাকযুদ্ধই চৰম পৰ্যায় লাভ কৰে হতাহতিৰ ঘটনা সংঘটিত হয় আৰু অৱশেষত পানীশিলৈ পৰ্যন্ত ছটিয়াবলগীয়া হয় আৰু তাৰপিছতে লাঠিচাৰ্জ পৰ্যন্ত হয় বুলি জানিব পৰা গৈছে গ্ৰেপ্তাৰৰ প্ৰস্তুতি চলাওঁতে আৰক্ষীৰ সমৰ্থকৰ মাজত অৰিয়াৰিৰ ঘটনা সংঘটিত হয় পানীশিলৈ কন্দুৱা গেছ নিক্ষেপ কৰে আৰক্ষীয়ে আমি আপোনালোকক পাকিস্তানৰ দৃশ্য দেখুৱাই আছোঁ এয়া ইমৰান খানৰ বাসগৃহৰ চৌহদৰ দৃশ্য বাসগৃহৰ চৌহদত এনেধৰণৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ সমৰ্থকৰ ওচৰত অৱশেষত অসহায় হৈ পৰে আৰক্ষী বাহিনী আমি যিটো সময়ত আপোনালোকক এই ভিজুৱেল দেখুৱাই আছোঁ সেইটো সময়তে আমি আপোনালোকক ইমৰান খানৰ মন্তব্য শুনাব বিচাৰিম ইমৰান খানৰ মন্তব্য বৰ্তমান সামাজিক মাধ্যমৰ জৰিয়তে ভাইৰেল হৈ পৰিছে সমগ্ৰ বিষয় সন্দৰ্ভত আমি আপোনালোকক শুনাব বিচাৰিছোঁ পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানৰ মন্তব্য মেরে পাকিস্তানিও পুলিশ মুঝে জেল মে পকড়নে কে লিয়ে আ গই হ্যায় বাহির অর উনকা ইয়ে খেয়াল হ্যায় কি জব ইমরান খান জেল মে চলা জায়েগা তো কৌম সো জায়েগি আপনে ইনকো গলত সাবিত করনা হ্যায় আপনে ইয়ে সাবিত করনা হ্যায় কি ইয়ে জিন্দা কৌম হ্যায় ইয়ে মোহাম্মদ মুস্তফা নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি উম্মত হ্যায় ইয়ে লা ইলাহা ইল্লাল্লাহ কে নারে কে উপর বননে ওয়ালি কৌম আপনে আপনে হকুক কে লিয়ে হকীকি আজাদি কে লিয়ে আপনে জদোজহদ করনি আর নিকলনা বাহির দেখিয়ে ইমরান খান কো আল্লাহ নে সব কুছ দে চুকা মে আপকি ইয়ে জঙ্গ লড় রহা হুঁ মে তো আপনি সারি জিন্দগি জঙ্গ লড়ি আর লড়তা রহুঙ্গা লেকিন আগর মুঝে কুছ হোতা হ্যায় ইয়া জেল মে জাতা হুঁ ইয়ে মার দেতে হ্যায় তো আপনে ইয়ে সাবিত করনা হ্যায় কি ইমরান খান কে বগৈর ভি ইয়ে কৌম জদোজহদ করেগি আর ইয়ে বদতরিন গোলামি ইন চোরো কি আর ইয়ে যো এক আদমি ফেসলে কর রহা হ্যায় ইস মুলক কে ইয়ে কবি আপ কবুল নহীন করেঙ্গে পাকিস্তান জিন্দাবাদ